কলিয়াবৰত বাঘৰ আতংক সোনাৰী কামাখ্যা অঞ্চলত বাঘৰ মুক্ত বিচৰণ এয়া চাওক তাৰে দৃশ্যাংশ টৰ্চ মাৰি থাকোঁতেই দুটা বাঘৰ চকু দেখা পালে বন কৰ্মীয়ে ইতিয়াতো আমি তসমাওতে ইয়া দুটা বাঘৰ আমি চকু দেখা পাইছোঁ নিজে প্ৰত্যক্ষ কৰিছোঁ কিন্তু ৰাইজৰ ফালৰ পৰা তিনিটা আছে বুলি কৈছে এয়া তাৰ পাছৰ দৃশ্যাংশ মাইক যোগে কলিয়াবৰ প্ৰশাসনৰ ৰাইজক উদ্দেশ্যি সতৰ্কবাণী এই বাঘ তিনিটাৰ পৰা আপোনাক সকলো সাৱধান আৰু সতৰ্ক হৈ থাকিব আৰু ৰাইজক সজাগ কৰি ৰাখিব বলিয়া বানৰ বাবে এতিয়া আশ্ৰয় অভাৱত এনেদৰে কাজিৰঙাৰ পৰা ওলাই আহিবলৈ বাধ্য হৈছে বন্যপ্ৰাণী কাজিৰঙাত চাৰিওফালে পানী হৈছে তেওঁলোকে ওখ ঠাই আশ্ৰয় বিচাৰি আমাৰ কামাখ্যা ফৰেষ্টলৈকে আহিছে শিলঘাট ৰবৰ বাৰীৰ পৰা ত্ৰিশূলধাৰী মন্দিৰ সংযোগী পথত নিষেধাজ্ঞা জাৰি কলিয়াবৰ মহকুমা প্ৰশাসনৰ বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে দুয়ো পথত যাতায়াতৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি আমি ৰাইজক আপোনালোকৰ চেনেলৰ দ্বাৰা আহ্বান জনাম যাতে ৰাইজ অলপ সজাগ হওক ৰাতি বিয়লি বিনা কামত এনেই ঘূৰি ফুৰিব নালাগে কামাখ্যা ঘাটৰ পৰা শিলঘাট কামাখ্যা দেৱালয় সংযোগী পথৰ আশে পাশে বিচৰণ কৰি আছে বাঘ কেইটাই বাঘৰ সন্ত্ৰাসত এতিয়া আতংকিত ৰাইজ কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কলিয়াবৰত বাঘৰ আতংক সোণাৰী কামাখ্যা অঞ্চলত বাঘৰ মুক্ত বিচৰণ এয়া চাওক তাৰে দৃশ্যাংশ টৰ্চ মাৰি থাকোঁতেই দুটা বাঘৰ চকু দেখা পালে বন কৰ্মীয়ে এতিয়াতো আমি তসমাওতে এতিয়া দুটা বাঘৰ আমি চকু দেখা পাইছোঁ নিজে প্ৰত্যক্ষ কৰিছোঁ কিন্তু ৰাইজৰ ফালৰ পৰা তিনিটা আছে বুলি কৈছে এয়া তাৰ পাছৰ দৃশ্যাংশ মাইক যোগে কলিয়াবৰ প্ৰশাসনৰ ৰাইজক উদ্দেশ্যি সতৰ্কবাণী এই বাঘ তিনিটাৰ পৰা আপোনাক সকলো সাৱধান আৰু সতৰ্ক হৈ থাকিব আৰু ৰাইজক সজাগ কৰি ৰাখিব বলিয়া বানৰ বাবে এতিয়া আশ্ৰয় অভাৱত এনেদৰে কাজিৰঙাৰ পৰা ওলাই আহিবলৈ বাধ্য হৈছে বন্যপ্ৰাণী কাজিৰঙাত চাৰিওফালে পানী হৈছে তেওঁলোকে ওখ ঠাই আশ্ৰয় বিচাৰি আমাৰ কামাখ্যা ফৰেষ্টলৈকে আহিছে শিলঘাট ৰবৰ বাৰীৰ পৰা ত্ৰিশূলধাৰী মন্দিৰ সংযোগী পথত নিষেধাজ্ঞা জাৰি কলিয়াবৰ মহকুমা প্ৰশাসনৰ বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে দুয়ো পথত যাতায়াতৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি আমি ৰাইজক আপোনালোকৰ চেনেলৰ দ্বাৰা আহ্বান জনাম যাতে ৰাইজ অলপ সজাগ হওক ৰাতি বিয়লি বিনা কামত এনেই ঘূৰি ফুৰিব নালাগে কামাখ্যা ঘাটৰ পৰা শিলঘাট কামাখ্যা দেৱালয় সংযোগী পথৰ আশে পাশে বিচৰণ কৰি আছে বাঘ কেইটাই বাঘৰ সন্ত্ৰাসত এতিয়া আতংকিত ৰাইজ কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট